এতিয়া আমাৰ প্লেনিং আছে কাল তেজপুৰত আমি এটা কৰিম এটা প্ৰতিবাদী কাৰ্যসূচী। খালি আমাৰ চব বস্তু ভেৰি চাইলেঞ্চ, ভেৰি পিচফুল, উৎপাত নাই, কাজিয়া পেচাল নাই। আমি যিটো বিচাৰিছো মন শান্তিপূৰ্ণ হ'লে আমি সেইটো কৰিম, সেইটো কৰি যাম। আৰু মাজে গাঁৱত আমি একেলগে চলে একেলগে কাম কৰি আছো। আছো বুলি ক'লে তাৰপিছত আচলতে চব সোমাই যায়। অসম ষ্টুডেণ্ট ইউনিয়ন বুলি ক'লে এভৰিথিং ইজ দেয়াৰ। তাতকে পুৰণা এটা এছ'চিয়েচন আছো, সব ল'ৰা ছোৱালী আছে, সব ভাষা, সব জনজাতি, সব জাতি আছে। পিছতে বাকী ষ্টুডেণ্ট জন্ম হৈছে, অসমটো আছোৱে আছে। আৰু সেইকাৰণে আমি একেলগ হৈ লৈছো। আমাৰ গোটেই আৰ্টিষ্টখিনি, আমাৰ মানুহখিনি চব একেলগে আছো আছো। কাইলৈ আছে আৰু 23 তাৰিখে মোৰ জনাওঁতে এটা পাতিছে লতা শিল ফিল্ডত, খিলঞ্জীয়াৰ নজৰণী নাম। চ' আমি চব থাকিম তাত। মই তেজপুৰৰ পৰা আহিবলৈ ইয়াত জইন কৰিম। সকলোকে আহ্বান জনাইছোঁ, সকলোৱে আহক লতা শিল ফিল্ডত, একেলগে নিজৰ প্ৰতিবাদ সাব্যস্ত কৰক। মুখ্যমন্ত্ৰী আৰু এটা মুখ্যমন্ত্ৰী আৰু এটা কথা কৈছে যে তেওঁক জাতিৰ অস্তিত্ব ৰক্ষাৰ বাবে তেওঁক কোনেও একো শিকাব নালাগে, তেওঁ জানে কেনেকে কৰিব লাগে। ইমান আৰু আপুনি এটা মাজতে হেৰি কৰিছিলে যে তেওঁলোকৰ কাৰণে গাই দিয়া গানৰ মাননি ঘূৰাই দিয়া কথা কৈছে। কিন্তু ঘূৰাই দিব নোৱাৰে, মই ঘূৰাই দিলে একেবাৰে ইজি, মই ইয়ালৈ ঘূৰাই দিম বিশ্বাসখিনি, ট্ৰাষ্ট। আৰু মানুহবোৰ কনফিউজ কৰি আছে ন, সেই বস্তুটো হ'ব নাপায়। মই পলিটিচিয়ান মানে, মই কেতিয়াও লাইফৰ পলিটিচিয়ান নাযাওঁ। আৰু সেই মানুহবোৰ মানে কনফিউজ কৰিলে বৰ দিগদাৰ। মানুহবোৰ এতিয়া দলাব গৈ নিচিনা হৈছে, মই কোন কি কৰি আছো। প্ৰব্লেমটোৱে আমাৰ উদ্দেশ্য। আৰু যিটো প্ৰটেষ্ট কৰি আছো, আগতো মই আছিলো যোৱাবাৰ পাতিলে পাতিছিলো, সেই বস্তুটো অব্যাহত থাকিব। আৰু এইখন বিলখন প্ৰথম কথা আমি চবে বেয়া পাইছো, চেণ্ট্ৰেলত সেইকাৰণে কওঁ যে আমি গৰু ছাগলী নহয়। প্ৰথম কথা মই অলপ উগ্ৰকে কওঁ যে মানুহক লৈ সেই এক্সপৰ্ট ইম্পৰ্ট নকৰিব। প্ৰথম কথা আমাক বুজি ল'ব লাগে, আমি নৰ্থ ইষ্ট, নৰ্থ ইষ্টৰ মানুহখিনি অলপ বেলেগ। ইণ্ডিয়াৰ যদি আটাইতকৈ ধুনীয়া ষ্টেট আমাৰ, মই ভাবোঁ আমাৰ নৰ্থ ইষ্ট ইয়াতকৈ ধুনীয়া ষ্টেট নাই। আৰু আমাক সেই আণ্ডাৰষ্টেণ্ডিঙত এনেকৈ ধৰিলে ভাল ল'ব লাগিব। আৰু আমাৰ সেই আন্দোলনটো আমি অব্যাহত, আমি কিন্তু মানি নিব এইটো লাইফত গৈ আছে। আপুনি মুখ্যমন্ত্ৰীলৈ